গাঁৱৰে জীয়ৰী সপোন সুন্দৰী কলপাতত আখৰ লিখা কৃষক পিতাৰ জীয়ৰী আজি অসমৰ দ্বিতীয়খন ঐতিহ্যমণ্ডিত মহাবিদ্যালয়ৰ প্ৰাক্তন মুৰব্বী অধ্যাপিকা সাহিত্য জগতৰ মানি প্ৰিয় দৰ্শক এটা সফল জীৱনৰ বাট কিমান মৰহিন হ'ব পাৰে সেয়া আপুনিও ভালদৰে জানে যেতিয়া বুকাৰ পদম জাকত জিলিকি পৰে তেতিয়াই জীৱনলৈ অন্য এক গতি নাৰী আদৰ্শ হৈ পৰে হাজাৰ নাৰীৰ নাৰী অৰ্থ আকাশ নহয় নাৰী এখন পূৰ্ণ আকাশ যিগৰাকী নাৰীয়ে টিপচাকি পোহৰত পঢ়ি চালে পানী কটা ঘৰত থাকি কলপাতত লিখি কৃষকৰ জীয়ৰী হৈ আজি সাহিত্য জগতত ভূতাৰ তৰাৰ দৰে জিলিকি আছে হাজাৰগৰাকী নাৰীৰ আদৰ্শ তথা প্ৰেৰণাৰ উৎস হৈ সেইগৰাকী নাৰীকে আজি আমি অতিথি হিচাপে আদৰিছোঁ নমস্কাৰ মই ৰিয়া আৰু সমূহ সুৰহী দৰ্শকক সুৰহীদে স্বাগতম জনাইছোঁ আজিৰ এই বিশেষ খণ্ডটিলৈ টিপচাকিৰ পোহৰে দেখুৱাইছিল জ্যোতিৰেখাক জ্যোতিৰ বাট দুখ নকৰিলে বোলে মুখ নভৰে এনেই নকয় আমাৰ অসমীয়া সমাজত শিক্ষাৰ পোহৰ নোপোৱা এখন গাঁৱলীয়া ঘৰৰ পৰা এগৰাকী খাতি অসমীয়া নাৰীৰ সাফল্যৰ যাত্ৰাই দিগদৰ্শন কৰাব বহুগৰাকীক সাহিত্য জগতত উজলি উঠা সদা হাস্যময়ী জ্যোতিৰেখা হাজৰিকাই সদায় নিজা পৰিচয় দি ভাল পায় কৃষক নন্দিনী বুলি প্ৰিয় দৰ্শক আমি কোৱাৰ দৰে এগৰাকীয়েই জ্যোতিৰেখা হাজৰিকা বাইদেউ নামে যাৰ পৰিচয় যি টিপচাকিৰ পোহৰত পঢ়ি আজি বৰ্তমান সময়ছোৱাত এখন জনপ্ৰিয় অসমৰ মহাবিদ্যালয়ৰ প্ৰাক্তন মুৰব্বী অধ্যাপিকা হিচাপে অসমীয়া বিভাগত কৰ্মৰত হৈ অসমত দপদপাই আছে বুলি ক'লে সাহিত্য জগতত বঢ়াই কোৱা নহ'ব আমি সঁচাকৈয়ে আজি গৌৰৱ অনুভৱ কৰিছোঁ বাইদেউক আমাৰ মাজত এনেদৰে আপোনালোকক চিনাকি কৰাই দিবলৈ পায় বাইদেউ আপোনাৰ সংগ্ৰামী যাত্ৰাৰ বিষয়ে আমাৰ দৰ্শকৰ আগত অকণমান জনাওকচোন বহলভাৱে ধন্যবাদ মই সকলো দৰ্শকলৈ আৰু শ্ৰোতালৈ মই মোৰ সেৱা শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু মোৰ জীৱন যাত্ৰা বা জীৱন চৰ্যাৰ বিষয়ে ক'বলৈ গ'লে আচলতে প্ৰথমতে ক'ব লাগিব মই এগৰাকী খেতিয়ক পিতাৰ ছোৱালী এয়া মোৰ দেউতা এয়া মোৰ মা এই মা স্কুললৈ যোৱাই নাছিল মই এইকাৰণে কৈ আছোঁ মোৰ মা স্কুললৈ যোৱা নাছিল মাত্ৰ ঘৰতে পাঠশালাৰ তাৰমানে অ ক খ শিকিছিল দেউতা খেতিয়ক আছিল আৰু কলেৰাত আমাৰ ঘৰৰ পাঁচজন সদস্য ঢুকাইছিল সেইবাবে দেউতাই সপ্তমমানতেই মানে বিদ্যালয়ৰ পঢ়া শুনা এৰি খেতিত মনোনিৱেশ কৰিছিল দেউতা আছিল ঘৰৰ শেষ সন্তান বাকী মোৰ বৰদেউতা দুয়ো আৰু বৰমা কলেৰাত ঢুকাইছিল সেই ধ্ৰুৱজ্যোতি বৰাৰ আজাৰ উপন্যাসখনৰ কাহিনীৰ দৰে আমাৰ এক কৰুণ আমাৰ ঘৰখনৰ কাহিনী আছে আৰু সেই দেউতাৰ ল'ৰা ছোৱালী আমি পাঁচটা আৰু এইমতেই মই আছিলোঁ সৰু আৰু দেউতাই আশা কৰিছিল আমাৰ এজন কোনোবা এজন চিকিৎসক হ'ব যিহেতু আমাৰ পাঁচজন মানুহ ঢুকাইছিল দেউতাৰ সপোন আছিল যে এজন কোনোবা এজন সন্তান তেওঁ চিকিৎসক কৰিব আৰু সেইবাবেই মোকেই আচলতে মূল কেন্দ্ৰবিন্দু বুলি লৈছিল মই অলপ পঢ়াত চাগৈ ভাল আছিলোঁ নেকি কিন্তু সেই আশা পূৰণ কৰিব নোৱাৰিলোঁ মই চিকিৎসক হ'ব নোৱাৰিলোঁ কিন্তু ডক্টৰ বুলি আগত লিখিব পৰা হ'লোঁ ডি আৰ অৰ্থাৎ ডি আৰ বুলি কওঁতে বহুতে মোক ডক্টৰ বুলিয়ে ভাবে আৰু শেষত এই যে সংগ্ৰামী সত্তা মই ক'লোঁ এইটো মোৰ টিপচাকি এইটো দুখ লগা কথা যে এই টিপচাকিটো দেউতা ঢুকোৱা দুবছৰ হৈছে দুবছৰ যেতিয়া যিদিনাখন মূল শ্ৰাদ্ধ হৈছিল জীয়ৰীক মানে শ্ৰাদ্ধৰ উচৰ্গাৰ কিবা এটা বস্তু দান দিব লাগে মই বিচাৰিলোঁ এই টিপচাকিটো পচাৰ সৈতে আৰু দেউতাৰ মূল শ্ৰাদ্ধৰ দিনাখন মোক সমূহ ৰাইজে টিপচাকিটো উপহাৰ দিছিল কাৰণটো এইটোৱে যে মই টিপচাকি পোহৰত পঢ়ি ডাঙৰ হোৱা ছোৱালী আমি বিশেষকৈ নৱম মানতহে আমাৰ ঘৰখনলৈ প্ৰথম বিজুলী বাতি আহিছে আৰু প্ৰথম বিজুলী বাতি জ্বলিছে আৰু সেয়েহে মোৰ এটা কবিতাই ওলাইছিল প্ৰান্তিকত টিপচাকি সৰুতে আয়ে সাজ নৌ লগাওঁতেই জ্বলাইছিল কেইটামান টিপচাকি ৰান্ধনি বেলিৰ ৰ'দ গৈ গৈ হেৰাওঁতে ভলুকাজোপাৰ আঁৰত ধূপ খেল সামৰি আমি সোমাইছিলোঁ ঘৰৰ ভিতৰ ধৰা এখন পাৰি টিপচাকি এটা গছাত থৈ অনাখৰি আয়ে কৈছিল পৰচোন পাৰ যদি বোকাৰ পদুম হ আৰু সেয়ে মোৰ জীৱনৰ আৰম্ভণি এই যে বোকাৰ পদুম হ'ব নোৱাৰিলোঁ কিন্তু টিপচাকিৰ এঙেৰুৱা গুচাই গুচাই যি জীৱনৰ আদিপাত পঢ়িছিলোঁ তাৰ বাবে হয়তো ক'ৰবাত অকণমান নখ এটাৰ সমান হয়তো কাম কৰিবলৈ সাহস পাইছোঁ হয়তো অসমীয়া সাহিত্যলৈ বা ভাষালৈ কিবা অৰিহণা যোগাবলৈ সংকল্পবদ্ধ হৈ কিবা কবিতাৰ ক্ষেত্ৰতেই হওক বা বিশেষকৈ ভাষাৰ ক্ষেত্ৰতেই হওক মূলতঃ কিছু সেৱা কৰিবলৈ সাহ কৰিছোঁ
সঁচাকৈ আপুনি আজিৰ যুৱ প্ৰজন্মৰ আদৰ্শ, যিয়ে নেকি বুকুত সেই যথেষ্ট আবেগেৰে লৈ আপুনি একদম বুকু ফিন্দাই ক'ব পাৰে যে হয় মই কৃষকৰ জীয়ৰী। আৰু সঁচাকৈয়ে কৃষকৰ যি আমাৰ সমাজত এনেকুৱা এটা আছে, ডক্টৰৰ জীয়েক ডক্টৰ হ'ব লাগে বা ইঞ্জিনিয়াৰৰ পুতেক ইঞ্জিনিয়াৰ হ'ব লাগে, কিন্তু কৃষকৰ জীয়ৰী হিচাপে আপুনি এখন এখন আসন অলংকৃত কৰি যি আছে, সঁচাকৈয়ে ভাষাত প্ৰকাশ কৰাটো অব্যক্ত। শৈশৱৰ জিলমিলীয়া পোহৰটোৱেও কেতিয়াবা সময়তকৈ আগত ৰৈ থাকে স্বপ্ন সন্ধানীক লগ পাবলৈ বুলি। আকাশেদি পাৰ হৈ যোৱা উৰাজাহাজখন দেখি ময়ো উঠিম বুলি ভবা মনটোতে ওলাইছিল তজবজীয়া ছোৱালীজনীৰ আত্মবিশ্বাস। নিজৰ দক্ষতাৰে প্ৰতিষ্ঠিত হৈ জীৱনটোত যেতিয়া নিজৰ মতে থিয় দিব পাৰি, তেতিয়াই সাৰ্থক হয় জীৱনৰ লক্ষ্য আৰু উদ্দেশ্য। এজন কৃষক পিতৃয়ে মৰমৰ জীয়েকক দিয়া জীৱনৰ নৈতিক শিক্ষাই আজি এক সুকীয়া পৰিচয় দিলে জ্যোতিৰেখা হাজৰিকাক। প্ৰিয় দৰ্শক, বাইদেউৱে নৱম শ্ৰেণীলৈকে টিপচাকিৰ পোহৰতে পঢ়ি ডাঙৰ হৈ এখন বহল পৃথিৱীলৈ আচলতে অগ্ৰসৰ হৈছিলে, বিজুলী বাতিৰ মুখেই দেখা নাছিলে। আৰু কেতিয়া মোৰ এতিয়াও মনত আছে আপুনি কয় যে যিখন ঘৰৰ পৰা আপুনি ওলাই আহিছে সেইখন ঘৰৰ আকাশেদি কেতিয়াবা এৰোপ্লেনখন উৰাই মাৰি গ'লে কেতিয়াবা এনেকুৱা মনত অনুভৱ হয় যে কেতিয়াবা ময়ো এদিন সেই উৰাজাহাজত উঠিম। কিন্তু সেই সপোন, সেই সপোন, সেই সত্তাক বুকুত বান্ধি আজি এখন ডাঙৰ জগতলৈ জগতত আপুনি জিলিকি আছে। গতিকে আপোনাৰ খেতিয়ক পিতায়ে আপোনাক কি আদৰ্শ দি থৈ গ'ল? মোৰ খেতিয়ক পিতায়ে এটা কথাই শিকাইছিল যে কৰ্ষণ অবিহনে সৃষ্টি নহয়। আৰু ক'বলৈ গ'লে আমাৰ এইবোৰ যে ক'লো ভৰি আমাৰ হাতৰ যিবিলাক আঙুলিৰ যিবিলাক গাঁঠি ডাঙৰ, কিন্তু দেই কেলে আমি বাম কোঠীয়া তুলিব লগা হৈছিল। খেতিয়কৰ কন্যা, মই দ কোঠীয়া তুলি বেয়া পাইছিলোঁ। যেতিয়া আমি স্কুললৈ যাওঁ, ধৰা পঞ্চম, ষষ্ঠ, সপ্তম, অষ্টম, নৱম, দশম, স্কুললৈ 4 কিলোমিটাৰ দূৰ দেই, অহা যোৱা আমি 8 কিলোমিটাৰ খোজকাঢ়িব লাগে। 9 বজাৰ আগে আগে আঞ্চলিক বাতৰি দিয়া মানেই আমি 1 ঘণ্টা খোজকাঢ়োঁ, মানে সেই সময়তে আমি ঘৰৰ পৰা ওলাওঁ। গতিকে দেউতাৰ এটা ৰেডিঅ' আছিল, তেতিয়া কেতিয়াও ৰেডিঅ'টো নেৰিছিল মৃত্যুৰ আগলৈকে, আৰু হাত ঘড়ীটো। কিন্তু তথাপি আমি কি কৰিছিলোঁ গম পোৱা? আমি বেৰৰ ছাঁটোত আমি আগ দিছিলোঁ চোতালত, যে ইমান মানে ৰ'দটোৰ মানে ছাঁ এইখিনি পালে 8 বাজে, ছাঁ এইখিনি পালে 9 বাজে, আৰু সেই আঁচটো পাৰ হ'লে দেৰি হ'লে আমি স্কুলত আমি আৰু আঁঠু কাঢ়িব লাগিব, তেনেকুৱা এটা অৱস্থা আমাৰ হৈছিল। গাঁৱৰ স্কুল, আমিতো আমাৰ মুধচ উৰে স্কুলৰ, আৰু বিশেষকৈ আমাৰ যদিহে হাতৰ আখৰ বেয়া হয় আমি চিটিপনি পাওঁ হাতৰ গাঁঠিত। আৰু মোৰ যিখন প্ৰথম পুথি মই দেখুৱাম অলপ পাছত, এখন হাতৰ আখৰ লিখা আকৌ বৃন্দাবন, মোৰ নিজৰ হাতৰ আখৰত লিখা। আৰু মই গৌৰৱ কৰিব পাৰোঁ যে হাতৰ আখৰত লিখা ৰবীন্দ্ৰ বৰাই দিয়া সমালোচনা মতে প্ৰথমখন অসমীয়া পুথি, তাৰমানে সাঁচিপাতৰ পুথি কথা কোৱা নাই, তাৰমানে আধুনিক অসমীয়া পুথি হিচাপে প্ৰথম মোৰখনেই প্ৰথম হাতৰ আখৰতেই ছপা হৈ ওলাইছিল, বনলতাই উলিয়াইছিল। কিন্তু খেতিয়ক পিঠাই শিকাইছিলে এটাই, তই হাজাৰ পঢ় তই হাজাৰ উচ্চ ডিগ্ৰী ল, কিন্তু খেতিয়ে যি শিকাব তাতকৈ কিন্তু তই একো শিকিব নোৱাৰ। মৌমাখিয়ে যি শিকায়, যে মৌমাখিয়ে বেয়া ফুলৰ পৰাও ৰেণুৱানে ভাল ফুলৰ পৰাও ৰেণুৱানে, কিন্তু কি সৃষ্টি কৰে? অমৃত, পঞ্চমৃতৰ এটা এবিধ অমৃত। গতিকে তহঁতি যি শিক্ষা লাভ কৰিবি তাৰ মাজৰ পৰাই কিন্তু অমৃত সৃষ্টি কৰিব পাৰিব লাগিব, আৰু সেই ভালৰ পৰা শিক্ষা, বেয়াৰ পৰা শিক্ষা লৈ যি শিক্ষা তই নিজে প্ৰদান কৰিবি তাতে থাকিব অমৰত্বত, তাতে থাকিব অমৃতৰ সন্ধান। সাধু যেন লগা কথাবোৰ ভিতৰত যে ইমান সংগ্ৰাম জড়িত হৈ আছে, যিটো নেকি আপুনি বুকু ফিন্দাই এতিয়াও কয় যে হয় মই খেতিয়কৰ ছোৱালী বুলি, তাতে আপোনাৰ আচলতে গৌৰৱ আৰু সৌভাগ্য নহয়নে? ছোৱালী বুলি কৈ এইকাৰণে ভাল লাগে যে খেতিয়কৰ ছোৱালী বুলি বহুতে ক'বলৈ হয়তো দ্বিধা কৰিব। এতিয়াও মই নিজৰ কাম কৰোঁ, ঘৰৰ খেতি মই কৰোঁ, মোৰ শ্ৰীমান তেওঁ চিকিৎসক, কিন্তু ঘৰৰ যিখিনি শাক পাচলি কৰিব লাগে মই নিজে কৰোঁ, ওপৰত হ'লেও মই ধৰা টাবত কৰোঁ, আৰু যিখন মাটি আছে তাত আগফালে খেতি কৰোঁ, ফুলৰ লগত মই জড়িত। দেউতাই মোক সৰুতেই ফুল ৰুবলৈ শিকাইছিল, আৰু তেতিয়াই মই বহু ফুলৰ সৈতে মই জড়িত হৈ আছিলোঁ, যিবিলাক আমাৰ থলুৱা ফুল, এতিয়াও মোৰ থলুৱা ফুল আৰু যিবিলাক ধৰা বতৰৰ ফুল দুয়োবিধেই ৰুওঁ, আৰু ফুলে যি আনন্দ দিয়ে সেই আনন্দ ক'তো নাপাওঁ। গতিকে মই ক'ৰবাত ক'ৰবাত দেউতাক মোৰ বুকুত পোষণ কৰি ৰাখিছোঁ, আৰু ক'ৰবাত ক'ৰবাত মোৰ মাক, যিহেতু মায়ে খুব সহনশীল আছিল আৰু মায়ে শিকাইছিল সহনশীলতাৰ আদিপাঠ। কিন্তু মই কিয় জানো ক'ব নোৱাৰোঁ, বৰ বেছি সহনশীল হ'ব নোৱাৰিলোঁ, কিয়নো বহুখিনি হেৰুৱাইছিলোঁ, আৰু বিশেষকৈ গ্ৰাম্য সমাজত মহিলাৰ সিমান আদৰ নাছিল,
মই দেখিছোঁ যে তুমি যদি কিবা এটা কৰাও নহয় পুৰুষক যিমান আদৰ দিয়া হয় সেইখিনি সন্মান কিন্তু এগৰাকী গাঁৱলীয়া ছোৱালীয়ে নাপায়। সেইকাৰণে গাঁৱলীয়া ছোৱালীৰ দুখবোৰ মহি মানে মচিবৰ বাবেই মই নিজকে এটা স্থিৰ কৰিছিলোঁ যে মই শিক্ষা গ্ৰহণ কৰিবই লাগিব। আৰু শিক্ষা গ্ৰহণ কৰাৰ পাছত মই যে বি এ পাছ কৰিছিলোঁ মোকতো বিয়া দিবলৈ ওলাইছিল, কিন্তু মোৰ দাদাই তেতিয়া কৈছিল যে নহয় এই পঢ়াব লাগিব, ইমান ভালকৈ পাছ কৰিছে। আৰু মেট্ৰিকৰ ফলাফল মোৰ গাঁৱৰ ভিতৰত প্ৰথম আছিলোঁ, মই খুব ভালকৈ পাছ কৰিছিলোঁ। কিন্তু তাৰপিছত মই জেবিত নাম লগালোঁ, জেবিত মই বিজ্ঞান শাখাত পঢ়িলোঁ, গম পোৱা না, ছায়েন্স পঢ়িব লাগে, ডক্টৰ হ'ব লাগে, কিন্তু মই বিজ্ঞান খুব বেয়া পাইছিলোঁ। মই আচলতে লেটাৰ মাৰ্ক পাইছিলোঁ বুৰঞ্জী, সমাজবিদ্যা আদি বিষয়ত, কিন্তু পঢ়িলোঁ কচুৱা একো নোৱাৰা অংকত, য'ত মই জ্যামিতি মুখস্থ কৰিছিলোঁ। তেনে অৱস্থাত মই বিজ্ঞান পঢ়াটো মোৰ কেনেকুৱা হ'ব পাৰে, ভাগ্য ভাল 81-83 যেতিয়া মই ইয়াতে মই পি ডিগ্ৰী পঢ়িছিলোঁ সেই বিষয়টোৱে মোক কিন্তু সহায় কৰিছিল। আৰু সেই বিষয়টোৱে মোক এনেকুৱা ধৰণৰ ধৰা সহায় কৰিলে, সেইখন অংক কম আছিল আৰু থিয়ৰী বেছি আছিল, সেইকাৰণে হয়তো হাই ছেকেণ্ডেৰী মই মেট্ৰিকৰ ৰিজাল্ট নেওচি ছেকেণ্ড ডিভিজনত পাছ কৰিলোঁ। লগে লগে মই ডিগ্ৰীত কিন্তু কলাশাখালৈ উভতি আহিছোঁ আৰু অসমীয়াত মই নামভৰ্তি কৰিছোঁ, তাৰ মূলতে হ'ল ডক্টৰ চন্দ্ৰকটকী ছাৰ। কোনে বুজিব এজনী গাঁৱলীয়া ছোৱালীৰ দুখ? শিক্ষিত হ'বই লাগিব যদিহে মূৰ দাঙি জীয়াই থাকিব লাগে। জীৱনটোত যদি এটা স্ত্ৰীৰ লক্ষ্য থাকে, বুকুত অদম্য হেঁপাহ থাকে নিজক প্ৰতিষ্ঠা কৰাৰ, তেন্তে কেতিয়াও ৰৈ যাব লগা নহয় আধা বাটতে। জীৱনত নিজক নিজৰ মাজত বিচাৰি আগবঢ়াই নিয়াতেই থাকে বুদ্ধিমত্তাৰ পৰিচয়। আজি জ্যোতিৰেখা হাজৰিকা চৌদিশে উজ্বলিছে তেওঁৰ প্ৰতিভা আৰু বুদ্ধিমত্তাৰ বাবেই। আমি দৰ্শকসকলক দেখুৱাই আছোঁ কৃষক নন্দিনীৰ পৰা জ্যোতিৰেখা হাজৰিকা যি সংগ্ৰামী যাত্ৰা, সেই যাত্ৰাৰ পৰা বৰ্তমান সময়লৈকে তেওঁৰ যি নিজকে প্ৰতিষ্ঠিত হৈছে সেই প্ৰতিষ্ঠিত ৰূপক এতিয়া দৰ্শকসকলে চাগে দেখিবলৈ পাইছে। মোৰ লগত সহযোগী ৰাকেশ আছে, ৰাকেশে খুব আন্তৰিকতাৰে পৰিৱেশটো দেখুৱাব। গ্ৰন্থৰ সুবাসত চৌদিশ আমোলমোলাই আছে, এনেই নকয় জ্যোতিৰেখা হাজৰিকা কাব্য সুন্দৰী। লগতে সাহিত্য জগতত যি এই ব্ৰিজ, বাইদেউ ব্ৰিজ কেতিয়াৰ পৰা আপুনি সাহিত্য জগতত সিঁচিবলৈ আৰম্ভ কৰিলে? মই কবিতা আচলতে সৰুতেই গুণগুণাইছিলোঁ, আচলতে কবিতা যে কয় গুণগুণাই গীতৰ ৰূপত, মই কবিতা আচলতে হৃদয়ত গুণগুণাইছিলোঁ। মই এটা কথা কৈ থওঁ ৰিয়া, মই আচলতে খুনা আছিলোঁ, এইসময়ত গম পাইছানে বাৰু অকণমান? মই একেবাৰে খুনা আছিলোঁ, 5 বছৰৰ পৰাই মই খুনা আছিলোঁ। আচলতে খুনাটো মোৰ আচলতে আয়ত্ত কৰা কাৰ্য বুলি যে কয়, মই আনক আচলতে অনুকৰণ কৰিছিলোঁ, মই জন্মগত নাছিল মোৰ কেমাৰিংটো। আৰু যেতিয়াই মই খুনা হ'লোঁ তেতিয়া মই কি কৰিলোঁ, একো কথা ক'ব নোৱাৰা হ'লোঁ, এটা কথাও মই নকওঁ, তাৰমানে ক'লেই প্ৰায় 1 মিনিটমান লাগে মোৰ নামটো, ধৰা জ্যোতিৰেখা নামটো মই উচ্চাৰণ কৰোঁতে মোৰ প্ৰায় আধা মিনিটমান লাগে। তেতিয়া মই ভাবিলোঁ মই শব্দৰ খেলা কৰিব লাগিব, মোৰ মনৰ ভাৱবোৰ লিখিব লাগিব। তেতিয়াই সৰুতেই মই কিবাকিবি কবিতা চবিতা মানে মনেৰে আওৰাওঁ, কিন্তু ক'তো পাঠ নকৰোঁ, ক'তো নিলিখোঁ। লিখা কথাটো কি, আমিতো কলপাতত লিখা ছোৱালীহে, আমি প্ৰথম আখৰ লিখিছোঁ কলপাতত, আৰু কলপাতত লিখাৰ কাৰণে কি, এই যে মাত্ৰা থাকে দুটা কলপাতৰ শাৰীবিলাকত, তাত লিখাৰ কাৰণে আখৰ বেকাবেকি নহয়, পোন আখৰ। আৰু সেইবাবে হয়তো এই যে কিতাপখন মোৰ এইখিনি ধৰা কাব্য সংকলন, আকৌ বৃন্দাবন, অ মোৰ বুকু জোৰণী, সেইখন দুৱাৰেদি সূৰ্যোদয় দেখি, ৰাগ বসন্ত, এদিন তেওঁ লতি আহিব, একেবাৰে শেহতীয়াখন ভাৱনাৰ চিগাফুটা, আৰু এইখন ছং অফ মাই চেল্ফ, মোৰ ইংৰাজী কবিতাৰ সংকলন, তাৰে এইখন চোৱা, মই তোমাক এটা দেখাই দিছোঁ। আৰু প্ৰিয় শ্ৰোতা চাওক, মোৰ এইবিলাক হাতৰ আখৰৰে মই লিখা কিতাপ, এখন সম্পূৰ্ণ হাতৰ আখৰ, এইবিলাক গোটেই কিতাপখন একেবাৰে আৰম্ভণিৰ পৰাই হাতৰ আখৰ একেবাৰে শেষলৈকে। এইখন বনলতাই উলিয়াইছিল, বনলতা ডিব্ৰুগড়, আৰু চন আছিল 1995 চন। গতিকে এই কিতাপখন মই এইকাৰণে সাহস কৰিছোঁ লিখিবলৈ যে 1995 এই যে কবিতাৰ বীজটো ধাৰণ কৰিছিলোঁ, কবিতা লিখিবলৈ আৰম্ভ কৰিলোঁ, জানানে? প্ৰথমতে মই আন একো লিখা নাই, কবিতা লিখিছোঁ আৰু চিঞৰি চিঞৰি গীত গাওঁ, খুনা ছোৱালীৰ গীত গাওঁতে নালাগে। গতিকে মোৰ মনলৈ যিবোৰ মই যে ক'লোঁ গুণগুণাওঁ ক'লোঁ, মোৰ কবিতাবোৰকে গীতৰ ৰূপত গুণগুণাই থাকোঁ। লাহে লাহে ডাঙৰ হ'লোঁ, অলপ ওলাই আহিলোঁ ঘৰৰ পৰা, গাঁৱলীয়া বাটেৰে, এই জ্যোতিপ্ৰসাদৰ নিচিনা কবৰ দৰে মই লুইতৰ ঘাটেৰে ওলাই আহিলোঁ, চহৰ প্ৰথম দেখিছোঁ, যোৰহাটখন দেখিছোঁ, ভয় লাগে, গাঁৱলীয়া ছোৱালী, সকলো কথাতে গঞা গঞা ভাৱ। আৰু চহৰতোতো বহুতখিনি, আমাৰ জেবি কলেজতো বহুত ধৰা ভাল ল'ৰা ছোৱালী আছে, বহুত চোকা চোকা ল'ৰা ছোৱালী আছে মেট্ৰিকত ষ্টেণ্ড কৰা, আমিবোৰ মানে থাকোঁ আৰু আছোঁ হোষ্টেলত, তাৰমানে অহৰহ এটা বুকুত ভয়টো লৈ পেলাই এতিয়া কিন্তু লিখা মেলা কৰোঁ। আমাৰ কলেজখনটোতো বহুত মানে উচ্চত মানে খুব উচ্চ মানে ভাৱত মানে যিবিলাক আমাৰ প্ৰতিযোগিতাবিলাক হয় বহু ওপৰত মানে ওপৰ খাপৰ,
মই কেৱল মুখেৰে মাত্ৰ কেতিয়াবা বকি থাকে যে বকি থাকোঁ ভিতৰতে ধৰক তৰ্ক প্ৰতিযোগিতা হয় মই মুখেৰে কৈ থাকোঁ একোতো ক'ব নোৱাৰোঁ কোনদিন উঠি পোৱা নাই ষ্টেজত গতিকে যিবোৰ ক'বলৈ কোনোবাই কবিতা আবৃত্তি কৰে মই নিজে নিজে পাঠ কৰি থাকোঁ নিজৰ মাজতে চকুমণি ওলাই যায় তাৰপিছত কি কৰিলোঁ শেষত বিহু নাচোঁ নহয় মই খিনমি নাছিলোঁ কলা মূলাক মানে কলি আছিলোঁ আৰু কৈছোঁ মোক ল'ৰা সাজি দিয়ে ল'ৰা গতিকে চুৰিয়া কামিজ পিন্ধাই মুচ আঁকি ল'ৰা সাজি আমি ৰাতি বিহু মাৰিছিলোঁ তেতিয়া আমাৰ দিনত যিবিলাক প্ৰতিযোগিতা হয় দিনত আৰু সাংস্কৃতিক সন্ধিয়াবোৰ ৰাতি হয় কোনো হুলস্থুল নহয় আমি ল'ৰা হৈ আমি হুঁচৰি মাৰিবলৈ যাওঁ কিন্তু মোৰ সপোনটো কিহে পূৰালে গম পোৱা এই কবিতাই কেৱল তিনিটা কবিতা লৈ মই আকাশত উৰিছোঁ মোৰ ছোৱালীয়ে হাঁহে মোৰ দুজনী ছোৱালীৰ মাক মই মোক এতিয়াও ছোৱালীয়ে হাঁহে কি মা উৰিষা উৰিষা কৈ থাকাহে বোলো নহয় সৰুতে যে মাক সুধিছিলোঁ সেইকাৰণে এই কথাটো কওঁ আৰু সেইমতে মই এতিয়ালৈকে 20 বাৰৰো অধিক আচলতে সাহিত্য একাডেমীয়ে হওক বা অন্যান্য অনুষ্ঠানৰ আমন্ত্ৰণ ক্ৰমেই হওক মই ভাৰতৰ বিভিন্ন ঠাইলৈ গৈ অকল তিনিটা কবিতা পাঠ কৰোঁ আৰু সেই তিনিটা কবিতাৰ এটা মাতৃভাষা অসমীয়াত এটা হিন্দীত আৰু এটা ইংৰাজীত ছোৱালী মানে এঘৰৰ বোৱাৰী বুলি ডাঙৰ কৰাটো আজিৰ সমাজত কোনোপধ্যেই শুভ লক্ষণ নহয় এগৰাকী নাৰীক প্ৰতিষ্ঠিত হ'বলৈ সুবিধাকণ দি যিকোনো সিদ্ধান্ত স্বতন্ত্ৰভাৱে ল'বলৈ সুযোগ দিব লাগে আত্মনিৰ্ভৰশীল হৈ থিয় দিব লাগে সমাজৰ আগত বিবাহকেই কেৱল মুখ্য বিষয় হিচাপে নলৈ সুস্থ সমাজ এখনৰ বিষয়বোৰকো মনোনিৱেশ কৰিব লাগে কেমেৰা পাৰ্চন ৰাকেশ চাহুৰ সৈতে ৰিয়াৰণী দত্তৰ ৰিপৰ্ট যোৰহাট অসমৰ বাৰে ৰহণে কৃষ্টি সংস্কৃতিৰ জনজাতীয় লোকসকলৰ লগত যোৰেখা বাইদেউ বহুতো কাম কৰিছে আমি বাইদেউৰ এতিয়া অনুৰোধ জনাম এতিয়া জনজাতীয় সম্পৰ্কে আপুনি অলপ জনাওকচোন সেই কামবোৰৰ বিষয়ে জনজাতীয় কাম কৰিবলৈ আচলতে খুব কম মানুহে আগবাঢ়ি আহে আৰু যিসকলে আগবাঢ়ি আহে তেওঁলোকে এই দিশৰ পৰা আঁতৰিব নোৱাৰে যিহেতু তেওঁলোকৰ যিটো সহজ সৰল মনোভাৱ তেওঁলোকৰ যিখিনি কৰ্মৰাজি সেইখিনি আচলতে অনাৱিষ্কৃত হৈ থাকে আৰু নিজে কৰিছে যিখিনি প্ৰয়াস সেইখিনি প্ৰয়াসৰ উপৰি আচলতে অজনজাতি লোকে কাম কৰিবলৈ অহাৰ এতিয়াও আচলতে আমি আঙুলিৰ মূৰত ৰাখিব পাৰোঁ গতিকে মই সেয়ে মোৰ গৱেষণাৰ কাম হিচাপে মই কাৰ্বি মিচিং তিৱা আৰু দেউৰী ভাষাৰ কাম কৰিছিলোঁ আৰু তেওঁলোকৰ লিখিত সমল ৰাজি পোনপ্ৰথম মই আচলতে একত্ৰিত কৰিবলৈ প্ৰয়াস কৰিছিলোঁ আৰু মই জনাই ভাল পাম যে মিচিং জনগোষ্ঠীৰ প্ৰথমখন গ্ৰন্থ মিৰি দুয়ান মই উদ্ধাৰ কৰি কিন্তু পুনৰ সংকলিত কৰিছিলোঁ আৰু সেইটো কাম কৰি মই বৰ আনন্দ পাইছিলোঁ মিৰি দুয়ান মাত্ৰ 27 পৃষ্ঠা কিতাপ এখন সেইখন কিন্তু মই গৱেষণাৰ মাধ্যম হিচাপে মই উদ্ধাৰ কৰিছিলোঁ কটন কলেজৰ গ্ৰন্থাগাৰৰ বহু ভিৰৰ মাজত আৰু দ্বিতীয়তে জনগোষ্ঠীয় যিবিলাক সাজপাৰ মই এখন পিন্ধিছোঁ এখন চকাথাৰাই কোচ জনগোষ্ঠীৰ এখন বস্ত্ৰ এখন তেওঁলোকে পিন্ধিব প্ৰতিগৰাকী মহিলাই আৰু তুমি নিজে পিন্ধা যিখন মিচিং যিখন চাদৰ বৰ ধুনীয়া গতিকে আচলতে ইমানেই বৰ্ণাঢ্য তেওঁলোকৰ সাজপাৰ তেওঁলোকৰ সংস্কৃতি আচলতে আমি বিশ্বৰ বৰসবাহলৈ যদি লৈ নাযাওঁ কিন্তু অন্যায় কৰা হ'ব প্ৰিয় দৰ্শক গোলাঘাটৰ চিনাতলী এখন ভিতৰুৱা গাঁৱৰ পৰা ওলাই আহি নিজকে সুপ্ৰতিষ্ঠিত কৰিবলৈ গৈ যি এটা ডাঙৰ সংগ্ৰাম কৰি আজি জ্যোতিৰেখা হাজৰিকা হিচাপে বাইদেউ প্ৰতিষ্ঠিত সঁচাকৈ এগৰাকী নাৰীৰ বাবে সেয়া কম ডাঙৰ কথা নহয় আমি আশা কৰিম আজিৰ সাক্ষাৎকাৰটোৰ জৰিয়তে প্ৰতিগৰাকী নাৰী সফল হ'ব কিবা নহয় কিবা এটা জীৱনত যি মহৎ উদ্দেশ্য আছে সেই উদ্দেশ্য লক্ষ্য আৰু উদ্দেশ্য আগত লৈ যোৱাত যথেষ্টখিনি তেওঁলোক সক্ষম হ'ব আৰু শেষত বাইদেউৰ উত্তৰোত্তৰ উন্নতি কামনা কৰিলোঁ আৰু পৰৱৰ্তী সময়ছোৱাতো বাইদেউৰ লগত আমি বহুতো সাৰুৱা কথা পাতিম আশা কৰিম আপুনি কোৱাৰ দৰে নাৰী কেতিয়াও অৰ্ধ আকাশ নহয় নাৰী এখন পূৰ্ণ আকাশ আপুনি চাই আছে আছাম ফ্লাশ ডিস্কভাৰ ডিভাইন